মাঘৰ বিহু আহিল মইনা, মাঘৰ বিহু আহিল, মেজিৰ জুইও জ্বলিল মইনা, মেজিৰ জুইও জ্বলিল। অ ৰ'ব, গান গাই থাকিলে নহ'ব নহয়। প্ৰথমতে মই শুভকামনাটোতো যাচি লওঁ। নমস্কাৰ, পোনপ্ৰথমে আপোনালোকক মোৰ চেনেলটোলৈ স্বাগতম জনাইছোঁ আৰু মোৰ ফালৰ পৰা লগতে মোৰ পৰিয়ালটোৰ ফালৰ পৰা আৰু সকলোলৈকে ভোগালী বিহুৰ বহুত বহুত শুভেচ্ছা থাকিলে। লগতে নৱবৰ্ষৰো আকৌ এবাৰ মই শুভেচ্ছা দিলোঁ, কাৰণ মই প্ৰথমতে দিয়া নাছিলোঁ ইমান ভালকৈ, সেইবাবে। আজি চাগে আপোনালোকে মোৰ এই ড্ৰেছটোত দেখি আচৰিত মানিছে, নহয়নে? আচৰিত হ'বলগীয়াও কথা, কিন্তু মই ভাবিলোঁ এইযোৰ ড্ৰেছতকৈ বেলেগ ড্ৰেছটো আজি পিন্ধাটো ভাল নহ'লে, ভাল নালাগিলহেঁতেন, নহয়নে? সেইকাৰণে ভাবিলোঁ যে এই ড্ৰেছটো মই আজি পিন্ধো। ভাবি আছিলোঁ কি পিন্ধিম, আজি কি কৰিম, সেইকাৰণে এতিয়া ঠিক চাৰিটামান বাজিছে, তেনেকুৱা সময়ত ভাবিলোঁ যে নাই, আবেলি সময়কণতে কাপোৰযোৰ পিন্ধি লওঁ আৰু আপোনালোকলৈ মই শুভেচ্ছাটো দি লওঁ। তেনেকৈ একো ব্লগ বা একো ইণ্টাৰেষ্টিং কাম কৰা নাই, কাৰণেই মই আপোনালোকৰ লগত শ্বেয়াৰ কৰা নাই। যিহেতু আজি আপোনালোকৰ বিহু, সেইবাবে মই বহুত বেছি সময় নলওঁ, শুভেচ্ছা দিলোঁ। আৰু আপোনালোকৰ আগন্তুক দিনবোৰত বহুত বেছি ভাল হওক, শুভ হওক, তাৰে আশা থাকিল। বেছি সময় নলওঁ, মই আগতেও কৈছোঁ সময় নলওঁ মই আপোনালোকৰ আজি, সেইবাবে ভিডিঅ'টো মই এইখিনিতে সমাপ্ত কৰিছোঁ। এটা সৰু অনুৰোধ কৰিবলৈ বিচাৰিছোঁ, যদি আপোনালোক মোৰ চেনেলটোত নতুন হয় তেতিয়াহ'লে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি কাষৰ যিটো বেল আইকন আছে সেইটো টিপি দিব, আৰু যদি ভাল লাগিছে তেতিয়াহ'লে লাইক কৰিব, তলত কমেণ্ট কৰি জনাব যে মোক আজি কেনেকুৱা লাগিছে। ক'লোঁ ভিডিঅ'টো বহুত বেছি দীঘলীয়া কৰিবলৈ মন নাই যোৱা মোৰ, সেইকাৰণে মই ভিডিঅ'টো এইখিনিতে সামৰণি মাৰিছোঁ। আপোনালোকে কিন্তু কমেণ্ট কৰি জনাব যে আপোনালোকৰ বিহু কেনেকুৱা গৈছে। তো লগ পাই আছোঁ নতুন এটাৰ ভিডিঅ'ৰ সৈতে, তেতিয়ালৈকে বাই বাই আৰু ভালে থাকক।